এগৰাকী এথলেটিক খেলুৱৈ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খ্যাতি অৰ্জন তেওঁৰ নাম পখিলা এটিপি কাৰ্বি আংলং জিলাৰ ডিফুৰ ভিতৰুৱা কাকতি ৰংহাং গাঁৱৰ বাসিন্দা কেহাই ইংতি আৰু মেকৃ টিচতিৰ কইনা বৰ্তমান ডিফুৰ ৰংচেদন ইংহি পৰিয়ালৰ বোৱাৰী পখিলা পখিলা ভাল খেলুৱৈৰ লগতে তিনি সন্তানৰ মাতৃ পখিলা ইংতিপি প্ৰাথমিক বিদ্যালয়ত পঢ়ি থকা সময়ৰ পৰা ধাউতি আছিল ক্ৰীড়াপতি তেতিয়া বিদ্যালয় বাৰ্ষিক খেলৰ দৌৰ প্ৰতিযোগিতাত সদায় প্ৰথম স্থান দখল কৰে স্কুলৰ পৰা বাহিৰত খেলিবলৈ যাওঁতে কাৰ্বি আংলং জিলাৰ দুগৰাকী এথলেটিক খেলুৱৈ পৱন বাগলাৰী আৰু চিকাৰী ইংহিক লগ পায় পখিলা ইংতিপি প্ৰথমবাৰৰ বাবে অংশগ্ৰহণ কৰে গুৱাহাটীত অনুষ্ঠিত নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া গ'ল্ড কাপ মাৰাথনত এই প্ৰতিযোগিতাত 21 কিলোমিটাৰ দৌৰত অংশ লৈ পদক অৰ্জন পখিলা পখিলা ইংতিপিৰ 2018 চনত প্ৰথম চণ্ডীগড়ত নেশ্যনেল গেমছ অংশগ্ৰহণ কৰে এই প্ৰতিযোগিতাত 3টা স্বৰ্ণ পদক জয় কৰি জিলাখনক গৌৰৱ কঢ়িয়ায় 6বাৰ ৰাষ্ট্ৰীয় আৰু 2বাৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াত অংশগ্ৰহণ পখিলা ইংতিপি ৰাষ্ট্ৰীয় ক্ৰীড়াত 6টা স্বৰ্ণ পদক লাভ কৰে পখিলা ইংতিপিৰ ইয়াৰ উপৰিও মালয়েছিয়াত অনুষ্ঠিত 2018ত এছিয়া এপেচিফিক মাষ্টাৰ গেমছত দেশৰ হৈ অংশগ্ৰহণ কৰে সেই প্ৰতিযোগিতাত ৰেচ ৱাকিঙত সোণৰ পদক লাভ কৰে ইউৰোপীয়ান মাষ্টাৰ গেমছত 5 কিলোমিটাৰ দৌৰত ব্ৰঞ্জৰ পদক লাভ কৰে পখিলা ইয়াৰ উপৰিও পুনৰ পখিলা ইংতিপিয়ে SBKF8th অষ্টম আন্তঃৰাষ্ট্ৰীয় গেমছত 3টা স্বৰ্ণ পদক লাভ কৰে সংযুক্ত ভাৰতীয় খেল ফাউণ্ডেশ্যনৰ অষ্টম আন্তঃৰাষ্ট্ৰীয় গেমছত 3টাকৈ স্বৰ্ণ পদক লাভ কৰে কাৰ্বি আংলঙৰ গল্ডেন উইমেন এথলিট অফ কাৰ্বি আংলং পখিলা ইংতিপি 1 আগষ্টৰ পৰা 6 আগষ্টলৈ UAEৰ ডুবাইত অনুষ্ঠিত হোৱা এই অনুষ্ঠানটোত খেল আৰু ক্ৰীড়া প্ৰচাৰৰ বাবে SBKF8th উদ্যোগত আৰু ইণ্ডো শ্ৰী অৰ্গেনাইজেশ্যন উদ্যোগত প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰা দেশসমূহৰ ভিতৰত পাকিস্তান শ্ৰীলংকা মালদ্বীপ নেপাল থাইলেণ্ড ডুবাই ফিলিপাইনছ কেনিয়া আৰু নাইজেৰিয়া আদি দেশসমূহৰ ভিতৰত অন্যতম পখিলাই এথলেটিক্স শাখাত অংশগ্ৰহণ কৰি 3000 মিটাৰ 200 মিটাৰ আৰু 400 মিটাৰ খোজকাঢ়ি দৌৰত স্বৰ্ণ পদক লাভ কৰি কাৰ্বি আংলং হৈ পুনৰবাৰ বঁটা লাভ কৰে সম্প্ৰতি পখিলা ইংতিপি বন বিভাগৰ ফৰেষ্ট গ্ৰেড 1 ৰূপে কৰ্মৰত ইয়াৰ সমান্তৰালকৈ ডিফুত এখন এথলেটিক্স একাডেমিও চলাই আছে পখিলা ইতিমধ্যে তেওঁৰ একাডেমিৰ পৰা বহু কেইগৰাকী আন্তঃজিলাৰ পৰ্যায়ত পদক জয় কৰিবলৈ সক্ষম হৈছে মনোজ সিংটি লোকেলিটিন আসাম